নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিয়োগ আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটো টিপি দিয়ক। বলক আজিৰ নিয়োগ বাতৰিটো চাই লওঁ। চাওক, আজিৰ নিয়োগ বাতৰিটো আহিছে চাউথ শালমৰা মানকাছাৰৰ ফালৰ পৰা। ইয়াৰ পদ আৰু অন্যান্যবিলাক চাই লওঁ। বলক চাওক, ইয়াত প্ৰথম পদটিৰ নাম হৈছে UDA ইন ডিষ্ট্ৰিক্ট মিছন অফিচ SSA চাউথ শালমৰা মানকাছাৰ। আৰু চাওক, ইয়াত মুঠ পদ আছে এটা আৰু ইয়াত শিক্ষাগত অৰ্হতা এনেধৰণৰ বিচাৰিছে, কেণ্ডিডেটজন স্নাতক হ'ব লাগিব আৰু লগতে এবছৰীয়া কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব আৰু লগতে আছামিজ আৰু ইংলিছ টাইপিং জানিব লাগিব আৰু লগতে মিনিমাম দুবছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। আৰু চাওক, এই পদটিৰ নাম হৈছে LDA ইন ডিষ্ট্ৰিক্ট মিছন অফিচ SSA চাউথ শালমৰা মানকাছাৰ। আৰু চাওক, ইয়াত মুঠ পদৰ সংখ্যা হৈছে এটা আৰু ইয়াত শিক্ষাগত অৰ্হতা বিচাৰিছে এনেধৰণৰ, কেণ্ডিডেটজন স্নাতক হ'ব লাগিব আৰু লগতে কেণ্ডিডেটজনৰ এবছৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব আৰু লগতে তেওঁ অসমীয়া আৰু ইংৰাজী টাইপিং কৰিব পাৰিব লাগিব আৰু সেইসকল প্ৰাৰ্থীক প্ৰিফাৰেঞ্চ দিয়া হ'ব যাৰ এক্সপিৰিয়েঞ্চ আছে। আৰু চাওক, এই পদটিৰ নাম হৈছে Grade 4 ইন মিছন ডিষ্ট্ৰিক্ট মিছন অফিচ SSA চাউথ শালমৰা মানকাছাৰ। আৰু চাওক, ইয়াত মুঠ পদ আছে দুটা আৰু ইয়াত শিক্ষাগত অৰ্হতা বিচাৰিছে কেণ্ডিডেটজন 8 পাছ হ'ব লাগিব। আৰু চাওক, এই পদটিৰ নাম হৈছে নাইট চকীদাৰ ইন ডিষ্ট্ৰিক্ট মিছন অফিচ SSA চাউথ শালমৰা মানকাছাৰ। আৰু চাওক, ইয়াত মুঠ পদ আছে এটা আৰু ইয়াত শিক্ষাগত অৰ্হতা বিচাৰিছে কেণ্ডিডেটজন 8 পাছ হ'ব লাগিব। আৰু চাওক, এই পদটিৰ নাম হৈছে হেল্পাৰ কুক ফৰ KGBV। আৰু চাওক, ইয়াত মুঠ পদ আছে তিনিটা আৰু ইয়াত শিক্ষাগত অৰ্হতা বিচাৰিছে কেণ্ডিডেটজন 8 পাছ হ'ব লাগিব আৰু লগতে কুকিঙৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। আৰু এই পদকেইটা ফিমেল কেণ্ডিডেটৰ কাৰণে ৰিজাৰ্ভ কৰা আছে। আৰু চাওক, বয়স এই পদকেইটাৰ কাৰণে বয়স বিচাৰিছে 45 বছৰতকৈ বেছি হ'ব নালাগিব। আৰু চাওক, আপুনি আবেদন কেনেকৈ কৰিব, আবেদন যিহেতু ডাকযোগে লৈ হ'ব, ডাকযোগে আবেদনতে আবেদনৰ ডাক ঠিকনা হৈছে ডি ডিষ্ট্ৰিক্ট মিছন কোৰ্ডিনেটৰ SSA চাউথ শালমৰা মানকাছাৰ DC অফিচ কেম্পাছ হাতচিংগিমাৰী 783135। আৰু চাওক, আবেদনৰ অন্তিম দিন হৈছে 25 ফেব্ৰুৱাৰী। আপুনি এই অন্তিম দিনৰ আগতে আপুনি আবেদন কৰিব লাগিব। আৰু চাওক, এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট। চাওক, এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট। এই অফিচিয়েল এডভাৰ্টাইজমেণ্টেই আৰু এই গোটেই পোষ্টটি এই আপুনি আমাৰ অফিচিয়েল ৱেবছাইট www.neogasam.in লিখি থকাৰ আছে। আপুনি আমাৰ অফিচিয়েল ৱেবছাইটলৈ আহি এই গোটেই পোষ্টটি এবাৰ চেক কৰি চাব পাৰে। আপুনি আমাৰ অফিচিয়েল ৱেবছাইটৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত পাই যাব। তেনেহ'লে বন্ধু বান্ধৱীসকল, যদি আপুনি এই পদকেইটাৰ কাৰণে আগ্ৰহী আৰু যোগ্য হয় তেনেহ'লে আপুনি আবেদন কৰি দিব। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰে আমি আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটি টিপি দিয়ক। ধন্যবাদ। জয় আই অসম।